Hello everyone, good morning, assalamu alaikum, namaskar, moi sabnome মোৰ চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছো আপোনালোকক। আজি মই বনাব লৈছো ফিশ কোৰমা। তাৰ কাৰণে মই লৈছো এয়া 1 পিস ফিশ লৈছো আৰু এয়া 3টা পিয়াজ লৈছো আৰু এডোখৰ মানে নেমু টেঙা লৈছো আৰু এয়া দালচিনি, ইলাচি, লং, আদা, নহৰু এখিনি লৈছো আৰু এখিনি কাজুখিনি পেষ্ট বনাই লৈছো মই আগতীয়াকৈ। এতিয়া মই মাছখিনিৰ ওপৰত এয়া নেমু টেঙা অলপ চেপি দিছোঁ। চেপি দি এইখিনি এতিয়া মই মেৰিনেট কৰি থৈ ল'ম। অকণমান নিমখো দি দিছোঁ মেৰিনেট কৰোঁতে। এতিয়া মই এইখিনি গ্ৰাইণ্ড কৰি লওঁ। এটা পিঁয়াজ দিছোঁ আৰু এইখিনি মছলাখিনি মই আদা নহৰু সৈতে এইখিনি গ্ৰাইণ্ড কৰি লওঁ। এতিয়া এইখিনি মোৰ পুৰা পেষ্ট হৈ গ'ল। মই মাছখিনি ফ্ৰাই কৰি আছোঁ। মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি পেলাই বেলেগত থৈ লওঁ। মই এয়া অলপ পিঁয়াজ এয়া ব্ৰাউন হোৱাকৈ আগতে ভাজি লৈছোঁ। এতিয়া এইখিনি মই নমাই লওঁ। অলপ মাছ আৰু পিঁয়াজখিনি ভাজিছিলোঁ, সেই একেখিনি তেলতে মই এতিয়া এই মাছখিনি আকৌ বনাম। এতিয়া মই অকণমান ৰিফাইন দি দিছোঁ, খালি কেৰাহীখন চেঞ্জ কৰি দিছোঁ। অকণমান ৰিফাইন দিছোঁ। তেলখিনি গৰম হৈ গ'ল। মই এতিয়া ইমান অকণমান দিছোঁ চেনি, কালাৰৰ কাৰণে দিছোঁ। মোৰ চেনিৰ কালাৰ ওলাবলৈ ধৰিছে, অকণ অকণকৈ উঠিছে এয়া চেনিৰ কালাৰ। মই এই ধৰণে এনেকৈ কৰি দিছোঁ। এতিয়া মই এয়া পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি ব্ৰাউন হৈ গ'ল, কিন্তু জ্বলিবলৈ দিব নালাগে। এয়া তাৰপিছত মই এয়া পিচি থোৱা এয়া পিঁয়াজখিনি আৰু আদা নহৰুখিনি গোটেইখিনি পেষ্টটো দি দিছোঁ। এতিয়া এইখিনিও মই ধুনীয়াকৈ এনেকৈ কালাৰ উঠালৈকে মজাই থাকিম। ইয়াতে মই গৰম মছলাখিনিও পিচি দিছিলোঁ। এতিয়া মই ইয়াতে দিম অকণমান জিৰা গুড়ি আৰু অকণমান দিম ধনিয়া গুড়ি। চচৰ জুইটো একদম কমাই থৈছোঁ মই। এতিয়া মই অকণমান দিম গ্ৰীণ চিলি চচ, অকণমান দিছোঁ, বেছি নাই দিয়া। অকণমান দিছোঁ নিমখ। পিঁয়াজৰ পৰা এতিয়া তেলটো বেলেগ হ'বলৈ লৈছে। এতিয়া মই ইয়াতে দিম এয়া কাজুৰ পেষ্টটো। এতিয়া মই ইয়াতে মাছকেইটুকুৰা দি দিম। মই গেছৰ জুইটো একদম চিম কৰি বনাই আছোঁ, নহ'লে তলত ধৰি যাব কাজু পেষ্টটো। এয়া মোৰ ৰেডি হৈ গৈছে। এতিয়া মই ইয়াৰ ওপৰতে দিম এয়া ফ্ৰাই কৰি থোৱা এয়া পিঁয়াজখিনি। এয়া মোৰ ফিছ কোৰমা ৰেডি হৈ গ'ল। হেল্ল' এভৰিৱান, মোৰ এয়া ফিছ কোৰমা ৰেচিপি ৰেডি হৈ গ'ল। মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাবচোন। আৰু যিসকলে চাই আছে প্লিজ মোৰ ৰেচিপিবোৰ শ্বেয়াৰ কৰি দিব, লাইক কৰি দিব আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম। বাই বাই।